তে মই আছোঁ আমাৰ গোহালি ঘৰত ঘাঁহৰ বস্তা খুলি লৈ ইয়াত ঘাঁহ দিছোঁ গৰুকেইটা বান্ধিম মানে এতিয়া এইপিনে দিছোঁ মাইকীজনীৰ ওচৰত আৰু এইপিনেও দিছোঁ আৰু এই টিকিলেও পোৱালিটোৰ কাৰণে সেইকেইডালমান থৈছোঁ তাই এনেও নাখাবই বাৰু তেতিয়া আছে গাখীৰ খাই আৰু এজনী এজনী ঘৰত মানে মাহঁত নাই আজি গ'ল গুৱাহাটীলৈ ডক্তৰৰ তাত অকণমান দেখাবলৈ বেমাৰ হৈ আছে তো আমাৰ জেঠতো আছে গ'ল তাতে থাকিব মানে আজি কাইলৈহে আহিব তো সেইটো কাৰণে কামবিলাক এতিয়া মই কৰিবলগা হৈছে আৰু এনেহ'লে বহুত এলেহুৱা কৰি থাকোঁ তেতিয়া মই কৰিম আৰু কামবিলাক এতিয়া গৰুকেইটা বান্ধিম ধুনীয়াকৈ ঘাঁহ দিলে এইকেইটা পাগল হৈ আছে আপোনালোকক দেখাওঁ এইকেইটা পাগল হৈ আছে এইটো এবাৰ সেইপিনে যায় এবাৰ এইপিনে সেনেকুৱা কৰি আছে জগা দিলোঁ এতিয়া সোনকালে বহুত সোনকালে আৰু ঘাঁহ দি থৈছোঁ সিহঁতে খাই থাকিব মৰ পৰা যাই থাকিবই এইপিনে ডলা দি বেছি বেচি দি আছোঁ ত' সন্ধিয়া হ'ল মই ধূপ ধূনা দি কৰি উঠিলোঁ এতিয়া মেগী খাবলৈ লৈছোঁ তাতে পিঁয়াজ কাটি লৈছোঁ আৰু চিপ্ছ আনিছিলোঁ বিংগ চিপ্ছটো সেইটো দি লৈছোঁ ধুনীয়াকৈ খাম আৰু এতিয়া মেগী ত' বৰ্তমান বাৰু মেগী খাম আৰু কি বনাম তাকে ভাবি আছোঁ মানে ভাত বনাওঁ নে নবনাওঁ মানে ভাত আছে ৰাতিপুৱা কেইটামান ত' মেগীখিনিয়ে খাই লওঁ কিবা ভাত খাব মন নগ'লে ৰুটি বনাই তেনেকৈ খাম আৰু মানে ঘৰত কোনো নাই সেইটো কাৰণে এলাহ লাগিল অলপমান বনাবলৈ অকলে অকলে খাবলৈ